কৰবাত পৰিল নেকি এস্পিদা? হে, মই পৰা নাই, মোৰ ওপৰতহে পৰিল কালি ৰাতি। ধিচুম ধাচাম ধাপলাক ধিপলিক। তাৰমানে কোনোবাই মাৰিলে নবৌৱে? কি কথা ক'বলৈ আহিছে নবৌৱে? নবৌৱে চকুলে চাই কথা ক'বলৈ সাহ নকৰে, আকৌ মোক মাৰিব? তেনেহ'লে কোনে মাৰিলে? চোৰ, কালি ৰাতি চোৰ বুজিছা নাই? চোৰ ৰাতি চোৰ এটা সোমাল নহয়। অ', মই হবলা সুদাই এৰা ভকত, তাক জপতিয়াই ধৰি একে পকাই লৈ তোমাৰ একদম। চিনিব পাৰিছেনে নাই? এ, সি টচটো মোৰ মুখলৈ মাৰি আছিল, তো দেখিবলৈ তাক কেনেকুৱা এডাল মাল নিচিনা লাগিল নহয়, ধৰিবই নোৱাৰিলো। তাৰপিছত ধৰি লৈ তাক চাইড কিক, বাই কিক, মাই কিক, ফ্লাইং কিক সেইডালে খালি দিবলৈ থাকিল। তাৰ সেইডাল নিদিয়াকে তাক বগৰাই লৈ নহয়, ইচ ৰাম, লাখুটিৰে চাঞ্চতে মোক দুকুপ দি দিলে নহয়। লাখুটি? কাৰ লাখুটি? তাইৰ নিজৰ। অ', তাৰ মানে মাইকী চোৰ? নহয়, মতা চোৰ। তাই মানে মোৰ মিছেছৰ লাখুটিডাল। তাৰ মানে ব্ৰেকিং নিউজ, পুলিচৰ ঘৰতে গৃহস্থক উকিল, তেনেহলে সাধাৰণ জনতাৰ কি হ'ব? বিবিচি নিউজ কৰিবলৈ যায়, হেই নিউজ কৰিবলৈ যায়, লেকচাৰ মাৰিবলৈ পালে মানে একো নালাগে ন? ঠিক আছে দিয়ক, আপুনি পঢ়ক, মই এদাৰে ভালকৈ ৰঙা চাহ একাপ বনাই। নিজৰ ডিউটি মনত ৰাখিব লাগে, কাৰাকে মালানা। আইঅ, বিবিচি ওলাইছে, পাৰিমনে? মূল্যায়মকে পাটগিৰি মেডাম, এখেত অহা নাই নেকি? এখেত মানে বৰবাবুৰ কথা কৈছোঁ। বৰবাবু আহি পাবহিয়ে মেডাম, কালি ৰাতি অফিচতে দুটা বাজিল নহয়। ইমান ৰাতিলৈকে কিয় কাম কৰিব লাগে? এইজনীৰ মূৰত কি আছে, কালি কি কৈছিলে পাহৰিলি? কি ক'লে? নাই কোৱা। আইঅ, আপুনি এনিটাইম আইঅ মায়ো এইবোৰ কিয় কৰি থাকে পাটগিৰি? নাই, মিছেছে দুকপমান দিলে তাৰমানে ন? নাই নাই, বাটত আহোঁতে তেখেতক লগ পাই আহিছোঁ, কালি ৰাতি চোৰ বুলি বোলে ভালকে দুকপমান দিলে। মতা মানুহ আৰু মতা মানুহ হৈ থাকিব নোৱাৰে? মানে মেডাম, মতা মানুহ হোৱাৰ জোখটো কিমান মতা হ'ব লাগে মই ঠিক ধৰিব পৰাই নাই। আপোনাৰ দৰে ঘৈণীৰ তলত থকা মানুহে কেতিয়াও সেইটো জোখ নাপাব। এনিৱেজ, আচল কথা শুনক, অডিট টীম নাহে। কি? হ'ব, আপুনি এতিয়া ইমান কষ্ট কৰি অডিট কৰি থাকিব নালাগে, ঘৰলৈ যাওক, নহ'লে এই গাৰ্বি মূৰত উঠিব। কিবা এটা কৰিবই লাগিব। এই ঘৈণীয়ে মোৰ মান সন্মান চব শেষ কৰিব, কিবা এটা কৰিবই লাগিব। খাটাং আয়া, ৰাতি কিবা বিষ চিখ হ'ব নেকি? নাই নাই, একো বিষ নহয়, আপুনি চিন্তা কৰিব নালাগে। এৰা, বিষৰে ইনজেকশ্যন যেতিয়া, বিষ ক'ত হ'ব, নাইকিয়াহে কৰিব। এতিয়া আহোঁ। ঠিক আছে। আরে, এইটো দেখোন সুদর্শন, মোক এনেকৈ রাস্তাত ঘুরি থকা দেখিলে শুনি ইজ্জত যাব, কি করো? রাইট, হ্যালো। আরে, এইটো দেখোন জগন্নাথ, কি করেছে ইয়াত? মই সেইবোৰ একো নাজানো, কি গাড়ি দিছিল আপোনালোকে এইবোৰ? জগন্নাথ,
নাই নাই নহ'ব, মই ড্ৰাইভাৰৰ হাতত গাড়ী দি পঠাইছোঁ। নাই নাই মই সেইবোৰ একো নুশুনো, মই জ্যোতিনিয়ালিতে আছোঁ, তোমালোকে ইমিডিয়েট গাড়ী এক্সেঞ্জ কৰি দি পঠোৱা। কি হ'লনো? কি হ'ল মানে, কালি 18 লাখ টকা দি গাড়ী এখন ল'লোঁ জানানে? 18 লাখ? অঁ 18 লাখ। মইতো 18টা জনম ল'লেও ভাবিব নোৱাৰোঁ। বা বা নহয়, বেলেগ কোম্পানী। অঁ নহয়, মই কোম্পানীৰ কথা কোৱা নাই, টিপ্পনী দিছোঁ, কমেন্ট। কি হ'লনো গাড়ীখনৰ? তাৰমানে কি হ'ল, ছিটটোত বহি অকণো আৰাম নালাগে, সেইকাৰণে ড্ৰাইভাৰ হাতত দি পঠিয়াই দিছোঁ। হেৰিয়াত বিষ হ'লে দিগদাৰ নহ'ব জানো? হয় হয়, হেৰিয়াত বিষ হ'লে বহুত কষ্ট, ভুক্তভোগীয়েহে বুজি পায়। আইঅ' কি হ'ল? এ বাদ দিয়া সেইবোৰ, সেইবোৰ ক'বলৈ হ'লে তোমাক বহুত হিষ্ট্ৰি ক'ব লাগিব। বাৰু সেইবোৰ বাদ দিয়া, বাকী তোমাৰ খবৰ কোৱাচোন। ক'ত থাকা এতিয়া, পিছে আহিলা ক'ৰ পৰা? আহিলোঁ সদ্যহতে অফিচৰ পৰাই, কিন্তু জানাই ফেমিলি থকা মানুহ ফাৰ্মাচীৰ লগত জড়িত হৈয়ে থাকিব লাগে। তুমি ক'ত থাকা? মই ক'ত থাকোঁ মানে, এনেই সাধাৰণতে দিল্লীতে থাকোঁ, তোমাৰ সেই ৰাষ্ট্ৰপতি ভৱনটো পাৰ হৈয়ে মোৰ বাংলাটো। বৰ্তমান ৰাষ্ট্ৰপতি কোন আছিল? সেইটোও নাজানা, থেত কি যে হ'ব অসমৰ মানুহৰ। এ কি কৰিবা আৰু, অফিচত কামৰ প্ৰেছাৰ, তাতে আকৌ হেৰিয়াৰ বিষ, সেইবিলাকৰ কাৰণে জেনেৰেল নলেজলৈ টাইমেই নাপাওঁ। বৰ্তমান ৰাষ্ট্ৰপতি কোন আচলতে? ভাৰতৰ প্ৰেচিডেণ্টেই ৰাষ্ট্ৰপতি, তাকো নাজানা? জানো জানো, মানে পাহৰি থাকিছোঁ। তুমি অসমলৈ অসমলৈ কেতিয়া আহিলা? কেতিয়া আহিলোঁ মানে, মোৰতো অহা যোৱা চলিয়ে থাকে, হোম ডিপাৰ্টমেণ্টত অলপ কাম আছিল বুজিছা, সেইকাৰণে ভাবিছোঁ 1 উইকমান এবাৰ হোমতে ব্যস্ত থাকোঁ। তোমাৰ হোম ডিপাৰ্টমেণ্টৰ লগত খুব ভাল নেকি? হেৰা হাঁহি উঠোৱা কিয় হে সুদৰ্শন, ভাল মানে একে খুবেই ভাল, হোম ডিপাৰ্টমেণ্ট মোৰ ঘৰৰ নিচিনা বুজিছা, মই যি কওঁ হোম ডিপাৰ্টমেণ্টে মানিবলৈ বাধ্য। আচ্ছা কিয়, তোমাৰ কিবা কাম আছিল নেকি? ইয়াক কৈয়ে পৰীক ক'ৰবালৈ ট্ৰেঞ্চফাৰ কৰি দিওঁ নেকি, জান বাচিব। কি ভাবি আছা? নাই নাই, কিবা খাবা? কিবা খোৱাবা? যি খোৱা খুৱাম। জানাই দেখোন, খোৱা বোৱাটো আৰু ভালেই, খোৱালাটো খামেই। তাৰমানে খাই পেলাই তুমি মোক হেল্প এটা কৰি দিব লাগিব। হেল্প? অঁ হেৰা, সেই তাৰমানে তুমি মোক ঘোচ খুৱাব বিচাৰিছা? নহয় ঘোচ ঠিক নহয়, বন্ধুহে ঘুটুম পুটুম লিলিলি পুটুম কিবা কিবি, সেইটোতো আৰু ভালেই, খোৱালে খাম দিয়া। বাৰু কি হেল্প লাগে? মানে মোৰ মিছেছে পুলিচত চাকৰি কৰে নহয়, যেনে তেনে ট্ৰেঞ্চফাৰ এটা কৰি দিব লাগিব। মেডাম চাহ একাপ? নালাগে, আপুনি এঘণ্টামান অফিচত থাকি অফিচ বন্ধ কৰি দিব। মোৰ বেবীটোৰ কি হৈছে? কিয় কান্দি আছা?